নমস্কাৰ মই প্ৰিয়ংকা কলিতা আপোনালোক সকলোলৈকে ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ লগতে এই ছেগতে আপোনালোকক আৰু এটা ভাল খবৰ দিব বিচাৰিছোঁ অহা ফেব্ৰুৱাৰী মাহৰ পৰা ৰেঙনি চেনেলত এখন নতুন ধাৰাবাহিক আহি আছে ধাৰাবাহিকখনৰ নাম হৈছে বাউলি ফাগুন গতিকে বাউলি ফাগুনৰ যোগেৰে আপোনালোক সকলোকে লগ পাম বুলি আশা ৰাখিলোঁ ধন্যবাদ নমস্কাৰ মই নীলিম দত্ত সমূহ অসমবাসী ৰাইজক অসমীয়াৰ অতিকে আপোন ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ লগতে জনাবলৈ পাই সুখী হৈছোঁ যে অহা ফেব্ৰুৱাৰী মাহৰ পৰা আপোনালোকৰ মাজলৈ আমি আহি আছোঁ ৰেঙনি চেনেলৰ জৰিয়তে এখনি খুব সুন্দৰ ধাৰাবাহিক লৈ বাউলি ফাগুন বাউলি ফাগুনক আপোনালোকে মৰম আৰু আশীৰ্বাদ দি আৰু আগুৱাই লৈ যাব বুলি আশা ৰাখিলোঁ ধন্যবাদ নমস্কাৰ সমূহ অসমবাসী ৰাইজক ভোগালী বিহুৰ আন্তৰিক শুভকামনা জনাইছোঁ লগতে ৰেঙনি চেনেলত সম্প্ৰচাৰিত হ'ব এখন নতুন ধাৰাবাহিক বাউলি ফাগুন আমি সেই ছেটতে আছোঁ আপোনালোকে চাবলৈ নাপাহৰিব বাউলি ফাগুন নমস্কাৰ মই মনোজ গগৈ মই আছোঁ বৰ্তমান বাউলি ফাগুনৰ ছেটত আৰু আমাৰ বাউলি ফাগুন ধাৰাবাহিকখন আপোনালোকৰ প্ৰিয় চেনেল ৰেঙনি টিভিত আহি আছে ফেব্ৰুৱাৰী মাহত গতিকে আমি আশা কৰিছোঁ সকলোৱে ধাৰাবাহিকখন আঁকোৱালি ল'ব আৰু আগন্তুক ভোগালী বিহুৰ হিয়া ভৰা উলহ যাচিলোঁ সকলো ভালে থাকক সকলে থাকক সুন্দৰ উদযাপন কৰক জীৱন্ত ধন্যবাদ নমস্কাৰ মই চন্দন বৰুৱা আগন্তুক ভোগালী বিহুৰ আপোনালোকক শুভেচ্ছা জনালোঁ ৰেঙনি চেনেলৰ জৰিয়তে অহা ফেব্ৰুৱাৰী মাহত আপোনালোকৰ ওচৰলৈ আহি আছে বাউলি ফাগুন চাবলৈ নাপাহৰিব নমস্কাৰ এইবাৰ ফাগুনত ৰেঙনি চেনেল যোগে আহি আছে এখনি নতুন ধাৰাবাহিক বাউলি ফাগুন ৰেঙনি চেনেলে প্ৰযোজনা কৰা তপন কুমাৰ বৰুৱা আৰু ইয়াছিনুৰ ৰহমানে পৰিচালনা কৰা এই বাউলি ফাগুনত আপোনালোকে দেখা পাব আপোনালোকৰ মৰমৰ বহুতো অভিনেতা অভিনেত্ৰী ভানু বিজন কুঁহি বেনু শেৱালী আদিৰ দৰে বিভিন্ন চৰিত্ৰক আপোনালোকে ইয়াতে লগ পাব বিভিন্ন ৰঙত বিভিন্ন ৰূপত আশা কৰোঁ আন ধাৰাবাহিকসমূহৰ দৰে এই বাউলি ফাগুনকো আপোনালোকে মৰম চেনেহ আশীৰ্বাদেৰে আদৰি ল'ব বাউলি ফাগুনৰ ছেটৰ পৰা মই অশ্ৰুমণি বৰাই আমাৰ সমগ্ৰ টীমৰ হৈ অসমবাসীক আগন্তুক ভোগালীৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ নমস্কাৰ মই অনিন্দ্ৰ বৰ্তমান আছোঁ মই ৰেঙনি চেনেলৰ এখন নতুন ধাৰাবাহিকৰ ছেটত ধাৰাবাহিকৰ নাম হ'ল বাউলি ফাগুন খুব সোনকালে আপোনালোকৰ মাজলৈ আমাৰ ধাৰাবাহিকখন আগবঢ়াই দিম আপোনালোকে আমাৰ ধাৰাবাহিকখন মৰমেৰে আদৰি ল'ব বুলি আশা কৰিলোঁ চাব আপোনালোকে চালে আমাৰ কৰি ভাল লাগিব উৎসাহ লাগিব মৰম দিব আৰু এই সুযোগতে মই আমাৰ বাউলি ফাগুনৰ ধাৰাবাহিকৰ পৰিয়ালৰ ফালৰ পৰা লগতে ৰেঙনি পৰিয়ালৰ ফালৰ পৰা আপোনালোকে আগন্তুক ভোগালী বিহুৰ শুভেচ্ছা জনাম ধন্যবাদ